আপাৰক্লাছ টাইট ইউটিউব চেনেললৈ আপোনাৰ সকলোকে নমস্কাৰ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'ত মই পুনৰ আপোনালোকৰ মাজত আনিছোঁ এটা ভিডিঅ' আৰু যিটো ভিডিঅ'ৰ যোগেদি আমি জানিব পাৰিম যে আমাৰ আসাম এছএছ ছেকেণ্ডাৰী ৰিজাল্টটো কেতিয়া দিব। চ' মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে ভিডিঅ' স্কিপ নকৰিব, আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ' চাই থাকিব। অ'কে, ইয়াতে ন'টিছ পোৱা মতে আমাৰ আসাম এছএছ ৰিজাল্ট অসমৰ দ্বাদশত ৰিজাল্ট 2022 আৰু এইটো ৰিজাল্ট দিয়া হ'ব 2022 চনৰ জুন মাহৰ 1 সপ্তাহত ঘোষণা কৰিব অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদৰ দ্বাদশ শ্ৰেণী ফলাফল। আপোনালোকে এই স্ক্ৰীণটোত দেখিবলৈ পাইছে চাগে, জুন মাহৰ ভিতৰত 1 সপ্তাহত মানে লাষ্ট উইক, হয়তো জুন 25 হ'ব পাৰে বা 28 হ'ব পাৰে বা 20 তাৰিখ হ'ব পাৰে, তাৰে মাজতে আপোনালোকৰ ৰিজাল্টটো আপোনালোকক দিয়া হ'ব। আৰু এইটো SMS-ৰ যোগেদি আৰু মোবাইল এপ্লিকেশ্যনৰ যোগেদি আপোনালোকে নিজৰ ৰিজাল্টটো আপোনালোকে চাব পাৰিব। আৰু ৰিজাল্টটো চাবৰ কাৰণে আপোনালোকে নিজৰ ৰোল আৰু নাম্বাৰ দিব লাগিব। আৰু ৰোল আৰু নাম্বাৰ দিয়াৰ লগে লগে আপোনালোকে ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিজাল্টটো শ্ব' হৈ যাব আপোনালোকৰ মোবাইলত। আৰু এনেকৈ কৰিবলৈ ধেৰ কিছুমান ইয়াত অপশ্যন দিয়া আছে। আৰু যদি কোনোবা ব্যক্তিয়ে কোনোবা ছাত্ৰই যদি এটা বা দুটা ছাবজেক্টত যদি ফেইল হৈ যায় হাই ছেকেণ্ডাৰীটো, ইহঁতৰ কাৰণে কম্পাৰ্টমেণ্ট পৰীক্ষা পুনৰ ইহঁতৰ কাৰণে অনুষ্ঠিত কৰা হ'ব। আৰু যিসকল ফেইল কৰিছে পুনৰবাৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা দি পেলাই পাছ কৰি ইহঁতে আগফালে যাব পাৰিব, ডিগ্ৰী পঢ়িব পাৰিব। চ' এইটো কাৰণে অকল ফেইল কৰিলেও যদি ৰিজাল্ট ভাল নাথাকিলে আপোনালোকে কম্পাৰ্টমেণ্ট পৰীক্ষাটো ইহঁতৰ যিটো 2021 বৰ্ষৰ যিটো আসাম বৰ্ডৰ পৰীক্ষা দিছিলে এইখিনি প্ৰশ্ন কাকতবিলাক পুনৰ আহিবগৈ। ত' এইটো কাৰণে ৰিজাল্টটো আহি আছে, আপোনালোকে নিজৰ ৰিজাল্ট চেক কৰিব। যদি ৰিজাল্টত যদি ফেইল হয় দুখন ছাবজেক্টতো আপোনালোকে কম্পাৰ্টমেণ্ট এক্সামটো দিব। চ' অনলাইন যোগেদি আপোনালোকে নিজৰ ৰিজাল্টটো কেনেকৈ চাব ঘৰত বহি মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে প্ৰথমে আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ মোবাইলত আপোনালোকে অ'পেন কৰিব আৰু এইটো এনেকৈ চাৰ্চ কৰিব লাগিব আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ৰিজাল্ট 2022। তো এনেকৈ চাৰ্চ কৰি আপোনালোকে চাৰ্চ বটনত ক্লিক কৰিব আৰু একটা ৱেবছাইট একটা আছে, এইটো asec.nic.in বুলি আপোনালোকে চাৰ্চ কৰিব পাৰিব। আৰু তেতিয়া ৰিজাল্টটো আপোনালোকৰ 2022 চনৰ জুন মাহৰ 1 সপ্তাহত হ'ব। অ'কে, আৰু অনলাইন যোগে আৰু আপোনালোকে ৰোল আৰু নাম্বাৰ তাত দিব লাগিব। আৰু দিয়াৰ লগে লগে আপোনালোকৰ ৰিজাল্ট আপোনালোকৰ মোবাইলত অ'পেন হৈ যাব। তো এনেকৈ কৰি পেলাই ইয়াতে ধেৰ অপশ্যন আছে, ধেৰ সুবিধাবিলাক এতিয়া আমাক দি আছে। আৰু মই পুনৰ কৈছোঁ, আপোনালোকৰ যদি এখন বা দুখন ছাবজেক্টত ফেইল কৰিলে আপোনালোকে টেনশ্যন ল'ব নালাগে, চিন্তা কৰিব নালাগে। আপোনালোকে কম্পাৰ্টমেণ্টৰ পৰীক্ষাৰ তাৰিখ ইয়াত নিৰ্ধাৰণ কৰি দিয়া আছে। এইটো কম্পাৰ্টমেণ্ট পৰীক্ষাৰ তাৰিখটো হ'ব জুলাই মাহৰ ভিতৰতে হ'ব। আৰু এইখিনি পৰীক্ষা দিয়াৰ পিছত আপোনালোকৰ ফলাফলসমূহ কম্পাৰ্টমেণ্ট পৰীক্ষাৰ বাবে অসমৰ ফলাফল 2022 চনৰ তাৰিখ এতিয়ালৈকে তাৰিখ দিয়া নাই, কিন্তু আগষ্ট মাহ বুলি ইয়াত দেখিবলৈ পোৱা গৈছে। আগষ্ট মাহৰ ভিতৰতে আপোনালোকৰ এইখিনি ৰিজাল্টো দিয়া হ'ব। গতিকে অসম এছএছ ৰিজাল্ট 22 কেনেকৈ চাব, পৰিষদে অনলাইন মোডত SMS-ৰ জৰিয়তে আৰু উপলব্ধ এপ্লিকেশ্যনৰ জৰিয়তে অসমৰ দ্বাদশ ৰিজাল্ট 2022 বৰ্ষৰ প্ৰদান কৰে। আৰু ইয়াত আমি সকলো পদ্ধতিৰে আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ ফলাফল 2022 বৰ্ষৰ পৰীক্ষা কৰাৰ পদ্ধতি আগবঢ়াইছে। চ' আৰু বিশেষ কৰি আপোনালোকৰ যেতিয়া ৰিজাল্ট আহি যাব এই সপ্তাহৰ ভিতৰত, গতিকে প্ৰথমে আপোনালোকে www.asec.nic.in বুলি আপোনালোকে নিজৰ মোবাইলত বা গুগল ব্ৰাউজাৰত আপোনালোকে চাৰ্চ কৰিব। অ'কে, এইটো চাৰ্চ কৰাৰ পিছত বা এনেকৈ যদি চাৰ্চ নকৰিলে আৰু ৱেবছাইট এটা আছে resultassam.nic.in বুলি আপোনালোকে গুগলত মাৰিব। আৰু গুগলত মৰাৰ লগে লগে আপোনালোকৰ অফিচিয়েল ৱেবছাইটটো অ'পেন হৈ যাব। আৰু আপোনালোকে এডমিট কাৰ্ডত দিয়া ধৰণে নিজৰ ৰোল আৰু নাম্বাৰটো তাত এণ্ট্ৰি কৰিব লিখিব। আৰু আপোনালোকে এণ্ট্ৰি কৰাৰ লগে লগে ছাবমিট অপশ্যনত ক্লিক কৰিব। অ'কে, ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে স্ক্ৰীণত দেখা যাব আপোনালোকৰ মাৰ্কশ্বিট, কোনটো ছাবজেক্টত কিমান নম্বৰ পাইছে আপোনালোকে দেখিবলৈ পোৱা যাব। তো এনেকৈ কৰি আপোনালোকে এইখিনি নিজৰ ৰিজাল্টটো চেক কৰিব আৰু আপোনালোকে ফলাফলটো 2 মিনিটৰ ভিতৰত ঘৰত বহি আপোনালোকে চাব। পুনৰ মই আপোনালোকক দেখুৱাইছোঁ আৰু পুনৰ মই আপোনালোকক কৈছোঁ, আপোনালোকে ইয়াত নিজৰ এডমিট কাৰ্ডত থকা ৰোলটো ইয়াত এণ্ট্ৰি কৰিব। ইয়াত এক্সাম্পল হিচাপে আছে ইয়াত B21/0025 এনেকৈ আছে। তো এই মতে আপোনালোকে ইয়াত এণ্ট্ৰি কৰিব
আৰু আপোনালোকে ইয়াত এডমিট কাৰ্ড থকা নাম্বাৰটো এণ্ট্ৰি কৰিব ফৰ এক্সাম্পল হিচাপে মই আপোনালোকক দেখুৱাই আছোঁ EG 001 কাৰোবাৰ 005 007 আৰু লগতে আপোনালোকে এইখিনি দিয়াৰ পিছত এইটো ডিজিটটো এণ্ট্ৰি কৰিব ইয়াত যিটো নাম্বাৰ আপোনালোকে দেখিবলৈ পোৱা গৈছে এইখিনি নাম্বাৰ চাই এই বক্সৰ ভিতৰত ফিল কৰি দিব ফিল কৰাৰ পিছত আপোনালোকে সাবমিটত ক্লিক কৰিব ওকে সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মাৰ্কশিট আৰু গোটেই ৰিজাল্টছ পাছ ফেইলড আপোনালোকে দেখিবলৈ পোৱা যাব আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পেজটো এনেকৈ ওপেন হৈ যাব এইটো ডিভিজনটো কি আছে টাৰ্ট আছে এনেকৈ কৰি আপোনালোকৰ সন্মুখত শ্ব' হৈ যাব চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ' এইটোৱে আছিল যে আমি নিজৰ মোবাইল ফোনৰ যোগেদি আমাৰ নিজৰ ছেকেণ্ডাৰী ৰিজাল্ট আমি কেনেকৈ চেক কৰিব পাৰিম চ' ভিডিঅ'টো যদি আপোনাৰ কাৰণে হেল্পফুল হ'ল ভিডিঅ'টো লাইকছ কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী পৰিয়ালবৰ্গসকলকো শ্বেয়াৰ কৰিব আজিলৈ সিমানেই লগ পাম পুনৰ নেক্সট ভিডিঅ'ত জয় হিন্দ জয় ভাৰত